প্ৰচুৰ প্ৰতিভাৱান তিনিজন যুৱক, কামত আছে প্ৰচুৰ প্ৰতিশ্ৰুতি। ৰং তুলিকাৰে তিনিওজনে প্ৰকাশ কৰিছে নিজস্ব চিন্তা চেতনা। এজন যদি দীঘলী পুখুৰীক লৈ নষ্টালজিক, আনজন জনগোষ্ঠীয় মৰমীয়াল গাঁৱক লৈ বিহুৰ, এজনে আকৌ বুৰঞ্জীৰ পাতত নিজৰ গৌৰৱ বিচাৰি চলাথ কৰিছে। তিনিওজনে শিল্পী। থ্ৰী জাৰ্ণি নামেৰে তিনিওজনে গুৱাহাটী আৰ্টিষ্ট গিল্ডৰ গেলাৰীত অনুষ্ঠিত কৰিছে এখন প্ৰদৰ্শনী। 1 জুনত মুকলি হোৱা প্ৰদৰ্শনীখন চলিব 6 জুনলৈকে। ভিন ভিন চিন্তাধাৰাৰ প্ৰতিভাৱান যুৱক তিনিজন হৈছে জগদীশ বুঢ়াগোহাঁই, জংকাৰ গগৈ আৰু তীৰ্থশংকৰ ভৰদ্বাজ। নিজৰ নিজৰ শিল্পকৰ্ম সম্পৰ্কে তীৰ্থশংকৰ আৰু জংকাৰ গগৈয়ে চেণ্টিনেল নিউজক কয় এনেদৰে। তীৰ্থই প্ৰথমে কোৱাচোন তোমাৰ কামৰ বিষয়ে। মই যেতিয়া এই কামবোৰ আৰম্ভ কৰিছিলোঁ, প্ৰথমতে মোৰ জাষ্ট এটা কথা আছিল যে ইয়াৰে অসমৰ যিমানবোৰ ধুনীয়া চিনাৰী আছে, অসমৰ সংস্কৃতি যিবোৰ আছে, সেইবোৰ মই মোৰ আৰ্টৰ থ্ৰুদি দেখুৱাম। তাৰপিছত মই যেতিয়া অসম বুলি চাওঁ, মই তেতিয়া ভালকৈ যেতিয়া কাম কৰা আৰম্ভ কৰিলোঁ, মই দেখিলোঁ যে আমি আমাৰ আজিৰ অসমৰ কথা ভাবিলে নহ'ব, আমি আমাৰ সেই পুৰণি অসমৰ কথা ভাবিব লাগিব। সেই পুৰণি অসম মানে গোটেইবোৰ দ্য 7 নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ, যি গোটেইখিনি মিলি আমি অসম হয়। এতিয়া চব ছেপাৰেট হৈ গৈছে, কিন্তু তেওঁলোকৰ সংস্কৃতিবোৰ আমাৰ লগতে জড়িত হৈ আছে। আমি তেওঁলোকক এৰি কিন্তু কাম কৰিব নোৱাৰিম। গতিকে মই ভাবিছোঁ মই একফালৰ পৰা কাম আৰম্ভ কৰোঁ। গতিকে মই এইবাৰ অসমৰ লেণ্ডস্কেপ, বৰ্তমান দীঘলী পুখুৰীৰ যিটো এটা চিনাৰী মই তাতে গৈ পেলাই আঁকিছোঁ, সেই চিনাৰীটো মই য'ত যেনেকৈ আঁকিছোঁ ইয়াতে মই দেখুৱাইছোঁ। তাত বাহিৰে মই অৰুণাচল প্ৰদেশৰ অকল এটা ট্ৰাইবৰ তেওঁলোকৰ মানে এটা লেণ্ডস্কেপ আৰু তেওঁলোকৰ কেনেকৈ থাকে ঘৰৰ ইণ্টেৰিয়ৰ এটা মই ইয়াতে দেখুৱাব চেষ্টা কৰিছোঁ। মোৰ যিবোৰ কাম আছে সেইবোৰ কাম জেনেৰেলি অসম ৰিলেটেড হয়, যদিও তাৰ মাজত এখন পেইণ্টিং মই বাহিৰৰো আঁকিছোঁ, য'ত মই অকল ছাঁ আৰু পোহৰৰ খেলটো মই দেখুৱাব চেষ্টা কৰিছোঁ। আৰু মই ভাবোঁ যে এইটো কাম যদি মই আৰু বেছিকৈ কৰি থাকোঁ, ৰেগুলাৰ কৰি থাকোঁ, মই আৰু ভালকৈ ডেভেলপ কৰিব পাৰিম। ইয়াতে বহুত ভুল আছে, সেই ভুলখিনি শুধৰাই আমি আগুৱাই যাব পাৰিম। আৰু পৰ্ট্ৰেটছৰ ভিতৰত মই ডক্টৰ ভূপেন হাজৰিকাক এইবাৰ মই মোৰ যিখন এক্সিবিশ্যনত মই তেখেতৰ পৰ্ট্ৰেট এখন আঁকিছোঁ। বহুদিন বুলি আঁকিম বুলি ভাবি আছিলোঁ, তেখেত ঢুকোৱাৰ সময়ত মই ভাবিছিলোঁ এখন আঁকিম বুলি, পিছত ভাবিলোঁ যে সেই বস্তুটো মোৰ দ্বাৰা সম্ভৱ নহয়, মোৰ হাত নচলে, কাৰণ মই বহুত দুখত আছিলোঁ, তেখেতক মই খুব ভাল পাইছিলোঁ। গতিকে এতিয়া মন ডাঠ কৰি আগবাঢ়িছোঁ, তেখেতৰ পৰ্ট্ৰেট এখন মই আঁকিছোঁ। তাৰপিছত নাগা ট্ৰাইব যিটো আছে, নাগা ট্ৰাইবৰ এটা নাগা মতা মানুহ এজনে কেনেকুৱা এটা ড্ৰেছ এটা পিন্ধে, সেই ড্ৰেছ এটা লৈ পেলাই মই আঁকিছোঁ। আৰু মই ভাবোঁ যে এই এনেকুৱা ধৰণৰ কাম মই যদি আৰু কণ্টিনিউ কৰি থাকোঁ, মই যি দেখুৱাব খুজিছোঁ অসম আৰু ইয়াৰ চুবুৰীয়া ৰাজ্যসমূহৰ এইখিনি, সেইখিনি মই দেখুৱাব পাৰিম। আমাৰ লগত জংকাৰো আছে। জংকাৰ, তোমাৰ যিবিলাক ফটোগ্ৰাফী কি তোমাৰ যিবিলাক পেইণ্টিং, সেইবিলাকত দেখা যায় যে ফিগাৰবিলাক ভাগি ভাগি যায় কালাৰবিলাক, বা তুমি জুবিনকো নতুন ধৰণে অংকন কৰিবলৈ চেষ্টা কৰিছা, এই গোটেই চেষ্টাটো কেনেধৰণে আৰম্ভ কৰিছিলা? চেষ্টাটো মানে মই ভাবিছোঁ বস্তুবিলাক অকণমান বেলেগ কৰি চাওঁ, মানে প্ৰচলিত যিটো ভাৱধাৰাৰ পৰা অকণমান বেলেগ হৈ পেলাই এক্সপেৰিমেণ্ট কৰি চাওঁ বুলি ভাবিছিলোঁ। তো সেইখিনিয়ে বস্তুখিনি যিমান পাৰোঁ মানে কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু এবষ্ট্ৰেক্ট পেইণ্টিংখিনিৰ ওপৰত বেছি ছবি অঁকা হৈছে। তাৰপিছতে এই জুবিন গাৰ্গৰ ফটোখনৰ ওপৰত মানে মই অলপ এক্সপেৰিমেণ্ট কৰিছিলোঁ, চাওঁ ৰাইজে কেনেকুৱা পায়। জুবিন কিয় মানে তেখেতক একচুৱেলি ভাল লাগে, মানে তেখেতক গান শুনো, মানে সেই মানুহজন ভাল লাগে, সেইকাৰণে তেখেতকে আঁকো বুলি ভাবিলোঁ আৰু। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।